নেতাগৰাকীয়ে এ পি এছ চি পৰীক্ষা দুৰ্নীতি হৈছে বুলিও তেওঁ দাবী কৰিছে আৰু ইয়াৰ ওপৰত তীব্ৰ তদন্ত চলাবৰ বাবেও আহ্বান জনাইছে। আৰু পঞ্চায়তৰ ক্ষেত্ৰত বিভিন্ন পঞ্চায়তসমূহত যি হিতাধিকাৰী নিয়োগৰ বাবে যি ব্যৱস্থা চলি আছে সেই ব্যৱস্থাত যি দুৰ্নীতি হৈছে তেওঁ সেই দুৰ্নীতিও তেওঁ পোহৰলৈ আনিছিল। আৰু তেওঁ চাউলৰ বিতৰণ আৰু আই এ ৱাই গৃহ নিৰ্মাণ আদিৰ ওপৰতো তেওঁ তদন্ত চলাইছিল। আৰু এই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ গোচৰ মৰ্মেই কেইবাখনো পঞ্চায়তৰ সভাপতি আৰু সদস্যই ৰঙাঘৰ ভাত খাবলগীয়া হৈছে। গতিকে ক'ব পাৰি যে কৃষক মুক্তি সংগ্ৰাম সমিতি তথা এই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈয়ে জাতিধ্বংসী নাগৰিকত্ব সংশোধনীৰ বিৰুদ্ধে প্ৰতিবাদত নামিবলৈ গৈ যি অসমীয়া জাতিৰ স্বাৰ্থ ৰক্ষাৰ বাবে তেওঁ নিজৰ জীৱন অহোপুৰুষাৰ্থ কৰিলে সেয়া সঁচাকৈয়ে স্মৰণীয়। আৰু যোৱা 2019 বৰ্ষৰ ডিচেম্বৰ মাহৰ শেষৰ ফালে তেওঁ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে মাত মাতিবলৈ গৈ অৰ্থাৎ জাতিৰ স্বাৰ্থ ৰক্ষাৰ বাবে মাত মাতিবলৈ গৈ এন এছ এৰ অধীনত কাৰাবন্দী হ'বলগীয়া হৈ আছে। গতিকে ক'ব পাৰি যে অসমৰ ৰাজহুৱা স্বাৰ্থজনিত বিভিন্ন বিষয়সমূহত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে।